এই ব্লাউজটো আজি চিলাবলৈ শিকাওঁ আহকচোন আপোনালোকক বহুতে এইকেইদিন অৰ্ডাৰ দি আছে আৰু মই কাটিঙৰ ক্লাছতো বাইদেউ এগৰাকীয়ে আজি চিলাব বিচাৰিলে গতিকে মই সেইবাবে দেখুৱাই দিওঁ বুলি ভাবিলোঁ প্ৰথমতে মই এয়া কটৰিটো মই ৰেডি কৰি লৈছোঁ দেখিছেনে মই দুটা পাৰ্টত দিম কাৰণ এটা পাৰ্টত হ'লে বহুত দীঘলীয়া হৈ যায় যিহেতুকে কটৰীটো সদায় এনেকৈ অকণমান বেকাৰ হিচাপত চিলাব লাগে একদম চিধাকৈ চিলাব নালাগে চাব আপোনালোকে একদম ইজি প্ৰচেছত মই দেখুৱাই দিম সকলোৱে নিজে এনেকৈ চিলাই পিন্ধিব পাৰিব আৰু বহুতে মই চিলাই দিব পাৰিম নে সেইটো সোধে যিহেতুকে বহুত দূৰ দূৰণিলৈ তেনেকৈ মই অৰ্ডাৰসমূহ লোৱা নাই ওচৰতে বহুত অৰ্ডাৰ আহে গতিকে দিয়া হোৱা নাই লাহে লাহে ভাবিম ৰ'ব মই জনাবচোন কাক কাক লাগে এনেকুৱা ধৰণৰ ব্লাউজ আৰু এয়া দেখিছেনে এনেকৈ খুব সুন্দৰকৈ কটৰীটো লৈ সমানে দুবাছ কৰি ল'ব যাতে সমান হয় তেতিয়া কটৰীটোৰ খুব সোমাজতে ধুনীয়াকৈ পৰে বেকা হৈ নাযায় বহুতৰে বেঁকা হয় গতিকে অসুবিধা আহি যায় চাব সেয়া সূতা এডাল ফচি আছিল বাবে আচলতে মেচিনটো তেনেকুৱা হৈছে এয়া দেখিছেনে হৈ গ'ল এয়া চাওক এনেকুৱা হ'ব লাগে ঠিক একেদৰে মই আনটো কটৰিও বনাম আপোনালোকক গোটেইখিনি মই দেখুৱাই লৈছোঁ এইটো মোৰ যিহেতু জৰ্জেট কাপোৰ ইয়াতে ইনাৰ লগোৱাৰ প্ৰশ্ন নাহে ইনাৰ নলগাও এই ঠিক একেদৰে মই এনেকৈ লগাই ল'ম আৰু যেতিয়া জোখমাখ ঠিকে থাকে ক'তো অগা দেৱা তেনেকৈ নহয় একেবাৰে পাৰফেক্ট জোখৰ হৈ যায় চাব চাই গ'লে বুজি পাব দুটা পাৰ্টত দিম এইটো পাৰ্ট ওৱান আৰু বাকী সেইটো পাৰ্ট টু হ'ব গতিকে দুয়োটা পাৰ্টে স্কিপ নকৰাকৈ চাব এইটো খুব ধুনীয়াকৈ আপোনালোকে পাৰিব চাবচোন পথাৰৰ কাম কৰি থকাৰ বাবে মই ভিডিঅ' তেনেকৈ দিব পৰা নাই ভাবিলোঁ এতিয়া আপোনালোকক মই দি দিওঁ এয়া ওপৰেৰে এটা চিলাই মাৰি দিম তেতিয়া খুব ধুনীয়া ফিনিচিং হৈ থাকে চাই গ'লে গোটেইখিনি খুব সুন্দৰকৈ বুজি পাব এয়া এতিয়া তলৰ পাৰ্টটো আমি লগাম চাব এইয়া একে সমান হৈছে দেখিছেনে ক'তো অকণমানো অগাই দেৱা নহয় এইয়া এতিয়া ওপৰেৰে চিলাই এটা মাৰি দিব মই দেখুওৱা ধৰণে আৰু অনলাইন ক্লাছো চলি আছে মোৰ অফলাইন ক্লাছো চলি আছে আৰু বহুতে সুধিও থাকে অনলাইন ক্লাছৰ বাবে মেছেজ কৰি থৈ দিব মই যেতিয়া নতুন বেচ আৰম্ভ কৰোঁ তেতিয়া আপোনালোকক জনাই দিম কাৰণ সময়ত বহুতে গম পায়ো নাযায় এয়া হৈ গ'ল ঠিক একেদৰে মই আনটো পাৰটো ৰেডি কৰি লৈছোঁ দেখিছেনে এইয়া অকণমানখিনি কাটি দিব যিখিনি সামান্য অকণমান থাকে আৰু হ'ল এইখিনি হৈ গ'ল এতিয়া অকণমান ফ্ৰণ্টৰখিনি কাটি দিব যিহেতু ইমান উঠা নিপিন্ধে কোনেও আজিকালি সন্মুখৰখিনি যোনে যিমান কটা পিন্ধে সেই অনুপাতে এইখিনি কাটি পেলাই মিলাই ল'ব মই আগতে এইখিনি মিলাই লওঁ এতিয়া বাকী বেক চাইডৰ কাম কৰিম আমি টেম্প্লেটটো লগাই ল'ম বেক চাইডত আৰু তাৰ আগতে মই এয়া ফিল্ড কেইখন বনাই লম মানে পাংখা কেইখন বনাই লম এইটো আচলতে পাংখা বুলি ক'ব নোৱাৰি যিহেতু পৰি থকা হিচাপত বনাম মই দুই ইঞ্চ জোখত কাপোৰখন কাটি লৈছো কোনোবাই যদি অকণমান বেছি চুটি কৰিম বুলি ভাবে ডেৰ ইঞ্চ ল'ব পাৰে একদম পৰি থকা থকা নথকাৰ নিচিনা কিন্তু দুই ইঞ্চ ললে অলপ ভাল লাগে যিহেতু ফিল্ডটো দিছো গতিকে ফিল্ড দিয়া দিয়া ভাৱ এটা হলে ভাল লাগে আৰু মোৰ দৃষ্টিভংগীৰে কিন্তু বহুতে ধৰি লওক একদম চিলাইটো মাৰি পৰি থকাৰ নিচিনাকে দিয়ে তেতিয়াও মই ইমান এটা মূৰ সঠিক নেদেখোঁ আৰু তথাপিও মই নিয়ম অনুপাতে দিছোঁ বাৰু যিহেতু বহুতে দিব কৈ আছিল আৰু এই কাপোৰটো দে কিন্তু ভাল হয় এইটো ব্লাউজ পৰি থকাৰ নিচিনা কিছুমান কাপোৰত নহয় তাৰ আগত মই ধুনীয়াকৈ এনেকৈ মূৰণিটো মাৰি লৈছো খুব ধুনীয়াকে চাৰিওফালে চাই গ'লে আপোনালোকে গম পাব মূৰণিটো মৰা হৈ গ'ল এতিয়া আমি ধুনীয়াকৈ জয় মানে ফিল্ডটো বনাম চাব এনেকৈ এটা দিশতে সৰু সৰুকৈ যিমান সৰু ডাঙৰ কৰে খুব ধুনীয়াকৈ এনেকৈ বনাই বনাই যাব আগতে বনাই ল'লে সুবিধা হয় সেইকাৰণে আগতে বনাই লৈছোঁ একেলগতে ব্লাউজত চিলাই দিয়াতকৈ খুব ধুনীয়াকৈ এনেকৈ গোটেই ফিল্ডখিনি বনাই ল'ব এইয়া ফিলটো আমাৰ হৈয়ে গ'ল এতিয়া মই আইৰণ কৰি ল'ম মানে ইস্ত্ৰি কৰি ল'ম তেতিয়া খুব ধুনীয়া হয় সকলোৱে ইস্ত্ৰিটো কৰি ল'ব তেতিয়াহে ফিল্ডটো ভালদৰে আপোনাৰ এটা ধুনীয়া পজিশ্যনত থাকিব এইদৰে ইস্ত্ৰিটো কৰি ল'ব এতিয়া আহিছোঁ টেমপ্লেটটো লগাবলৈ বেক চাইডৰ আপোনালোকে ফাইভ ইঞ্চ মানে পাঁচ ইঞ্চি দূৰত টেমপ্লেটটো লগাব মই দেখুওৱা ধৰণে বেক চাইডৰ দুয়োটা টেম্প্লেটে আৰু তাৰপিছত এনেকৈ আমি জইন লগাম ফ্ৰণ্টৰ পাৰ্টটোৰ লগত বেকৰ পাৰ্টটো বেক চাইডৰ আৰু জইন লগাওঁতে অকণমান বেকা হিচাপত জইনটো লগাব যাতে কাণখন নামি নাহে মই দেখুওৱা ধৰণে চাব এইয়া ফ্ৰণ্টলৈকে অকণমান বেকাকৈ চিলাব এনেকৈ অলপ বেকাকৈ চিলাব মই চিণ্ দেখুৱাই দিছোঁ দেখিছেনে এই হিচাপত চিলাব দুয়োটা পাৰ্ট এনেকৈ জইন লগাই ল'ব এতিয়া হাতৰ ফিলটো লগাম চাবচোন এটা চাইডৰ পৰা লগাই গ'লে হ'ল ভাল ছাইডৰ পৰা তাৰপিছত লুটিয়াই দিম এনেকৈ ফিলটো লগাম তাৰপিছত আপোনালোকক মই ছেকেণ্ড পাৰ্টটো কালি দিম এইটো হৈছে ফাৰ্ষ্ট পাৰ্ট ইয়ালৈকে চিলাব বুজি পাইছেনে সুধিব ক'বচোন জনাব শ্বেয়াৰ কৰিব যাতে সকলোৱে উপকৃত হ'ব পাৰে আৰু যদি পেজটি ফল' কৰা নাই ফ'ল' কৰিব আৰু ইউটিউব চেনেলত যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব ডিম্পী ডায়েৰী বুলি আছোঁ পেজৰ নামেৰে পেজৰ ডিপিখনে আছে ইউটিউবত বিশেষকৈ কাটিং ৰিলেটেড ভিডিঅ'বোৰ বেছিকৈ পাব আৰু অনলাইন ক্লাছ কৰিব বিচাৰিলে মোক মেছেজ কৰিব ইনবক্সত হ'লেও এই পদ্ধতিৰে ধুনীয়াকৈ ফিল্ডটো লগাই ল'ব চালে আপোনালোকে গম পাব